নমস্কাৰ বন্ধুসকল, চৰকাৰে আমাক যি দুই মাহ সময়সীমা বান্ধি দিছিল যোৱাকালি পাৰ হৈ গ'ল আৰু এতিয়ালৈকে কোনো খবৰ নাই দেখোন। আৰু এতিয়া শুনি আছোঁ 31 মে'লৈ বোলে চৰকাৰক সময়সীমা বান্ধি দিছে, তাৰপিছত কি কৰিব চাওঁ। 1 তাৰিখৰ পৰা যদি অসম চৰকাৰে আমি 30 মে' অন্তিম সীমা বান্ধি দিছোঁ, 30 মে'ৰ ভিতৰত যদি অসম চৰকাৰে অসমৰ গৃহৰক্ষী সমস্যা যদি সমাধান নকৰে, 1 মে'ৰ পৰা অসমত আমি অগণতান্ত্ৰিক মাধ্যমে যিকোনো আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। সেই কাৰ্যসূচী লওঁতে যদি ঘটি পেলাই যিকোনো অপ্ৰীতিকৰ ঘটনাৰ কাৰণে কিন্তু অসম চৰকাৰ প্ৰশাসন গৃহ বিভাগে জগৰীয়া হ'ব। আপোনালোকে কৰ্মবিৰতি মানে কাৰ্যসূচী ল'ব? কৰ্মবিৰতিয়ে নহয়, আমি অগণতান্ত্ৰিক মাধ্যমে যিকোনো কাৰ্যসূচী, ৰাষ্ট্ৰীয় ঘাইপথে অৱৰোধে হওক, জংকী আন্দোলনে হওক, 1 জুনৰ পৰা আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধে হ'ব, লগতে কৰ্মবিৰতি হ'ব। কিমান জোৱান আছে আপোনাৰ? অলপ আমাৰ অসমত 24,696 জন আছে। মানে 24,000 জোৱানে কৰ্মবিৰতি দি পেলাই পৰিস্থিতি উত্তাল কৰিব? নিশ্চয় নিশ্চয়, সদিয়া বা ধুবুৰীলৈ অসমত যিটো অভাৱনীয় পৰিস্থিতি হোৱা নাই, আমি যিহেতু ডিচিপ্লিনৰ মানুহ, গণতান্ত্ৰিক মাধ্যম, সংবিধানক সন্মান জনাই আজিলৈ চৰকাৰৰ বিৰুদ্ধাচৰণ কৰা নাই। কিন্তু চৰকাৰে বছৰ বছৰি আমাৰ ওচৰত গৃহৰক্ষীসকল কৰা প্ৰতাৰণা প্ৰবঞ্চনাৰ বিৰুদ্ধে এইবাৰ অসমৰ গৃহৰক্ষীসকল জাগিছে আৰু জাগিব। ইয়াৰ পৰা অসমৰ পৰিস্থিতি ভয়ানক হ'ব, সেই পৰিস্থিতিৰ কাৰণে অসম চৰকাৰ জগৰীয়া হ'ব।